মানে চাওক, মই প্ৰথমতে এটা অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে জনাব বিচাৰোঁ যে বিজেপিৰ প্ৰত্যেকটো মডেলেই ফ্লপ মডেল হৈছে। গুজৰাট মডেল ৱাল দি ঢাকিবলগীয়া এটা ফ্লপ মডেল, গুজৰাট মডেল দি পেলাই অসমৰ অষ্টলক্ষী বুলি কৈ গোটেই মাটিবিলাক পানীৰ দৰত বহিৰাজ্যৰ বনিয়াক গতাইছে। এওঁলোকে এতিয়া মণিপুৰ মডেলটো অসমলৈ লৈ আহিছে, তাত তেওঁলোকে তেওঁলোকৰ চৰকাৰ থাকোঁতে গেৰেজৰ ল'ৰা লগাই পেলাই মহিলাক উলংগভাৱে পেৰেড কৰাইছে, আতিশায্য চলাইছে। আৰু সেই মডেলটো আজি ইয়াত পীযুষ হাজৰিকা ডাঙৰীয়া সততে কৈ থাকে যে বেছিকৈ কথা ক'লে আমি উলংগ কৰিম, কাপোৰ খুলিম। আজি পীযুষ হাজৰিকাৰ সেই উলংগ কৰাৰ যিটো মনোবত্ৰী, পুলিচ কমিশ্যনাৰৰ সন্মুখতে আজি মহিলাক কাপোৰ খুলিবলৈ বাধ্য কৰাই দিলে। এগৰাকী মহিলাই কেতিয়া এটা কাপোৰ খুলি প্ৰতিবাদ কৰিব বিচাৰে? যেতিয়া গণতন্ত্ৰৰ কোনো প্ৰতিবাদী ভাষা এই চৰকাৰখনে বুজি নাপায়, তেতিয়া মানুহ এগৰাকীয়ে হিতাহিত পাহৰি তেওঁ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈ যায়। কোনো চেতনা থকা মহিলাই কেতিয়াও কাপোৰ খুলিবৰ কাৰণে বাধ্য নহয়, কিন্তু যেতিয়া হিতাহিত পাহৰি যায়, নিজৰ বাসস্থান, নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত, নিজৰ ল'ৰা ছোৱালীৰ কিতাপ পঢ়ি সকলো বুলডজাৰে যেতিয়া ভাঙি ঠছ নছ কৰি দিয়ে, সেই মাতৃগৰাকী সেইদিনাখন অগ্নিগৰ্ভা হৈ যায়। তেতিয়া কাপোৰ খুলিবলৈও মাতৃগৰাকীয়ে কুণ্ঠাবোধ নকৰে। হিমন্ত বিশ্ব শৰ্মাক এটা কথা কৈছোঁ, আপোনালোকে চবকা চাথ চবকা বিকাশৰ কথা কয়, আপোনালোকে বেটি বচাওঁ বেটি পঢ়াওঁৰ কথাও কয়, আপোনালোকে ভূমিপত্তা দিয়াৰ কথা কয়, আপুনি জাতি মাটিৰ ভেটিৰ কথা কয়, কিন্তু আজি খিলঞ্জীয়া মহিলাই কিন্তু উলংগভাৱে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে উলংগভাৱে প্ৰতিবাদ কৰিবলৈ বাধ্য কৰালে। এটা কথা পাহৰি নাযাব, আপোনালোকে ধৰ্মশাস্ত্ৰৰ কথা ক'লে, আপোনালোকে উপলুঙা কৰে, দ্ৰৌপদীক যেতিয়া বস্ত্ৰ হৰণ কৰোঁতে বাকীসকল বিদগ্ধ পণ্ডিতে যেতিয়া নিমাতভাৱে চাই আছিলে, তাৰ পিছত তেওঁলোকৰ শেষ পৰিণতি কি হ'ল সেই কথাটো এবাৰ মনত ৰাখিব। আজি আমি কৈছোঁ অসমৰ মহিলাই উলংগভাৱে যিটো হাও দিছে এই চৰকাৰ নিপাত যাব, চৰকাৰৰ যিটো দায়িত্ব অন্ন বস্ত্ৰ বাসস্থান দিয়া তাক পিঠি দি অশোক সিংগাল নাৰায়ণ ডেকাৰ নিচিনা দালাল ৰূপী মন্ত্ৰীৰ দ্বাৰা অসমীয়া খিলঞ্জীয়া মহিলাক যিটো আজি উদ্যত হ'বলৈ বাধ্য কৰালে তাক আমি গৰিহণা নহয় তীব্ৰ ভাষাৰে নিন্দা দিছোঁ। আৰু ৰাইজক এটা কথা কৈছোঁ, চাকৰিৰ যিখন বেহা চলি আছে, এই চাকৰিৰ বেহাৰ যিটো ওপৰলৈ যোৱা পইচাৰ যিটো এই কথাবিলাক তল পেলাবৰ কাৰণে তাৎক্ষণিকভাৱে অন্য দিশত ৰাইজক লৈ যাবৰ কাৰণে আজি বুলডজাৰ চলাই চাকৰি বেহাৰখন তেওঁলোকে তল পেলাবৰ কাৰণে যিটো ষড়যন্ত্ৰত লিপ্ত হৈছে সেইটো ৰাইজে কিন্তু বুজি পাইছে। আৰু এনেকুৱা দুষ্ট ৰাজনীতি বেছিদিন নিটিকে, সেইকাৰণে মই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা, আপুনি এটা কথা জানিব, ইতিমধ্যে ইণ্ডিয়া টুডেৰ সমীক্ষাত আপোনাৰ জনপ্ৰিয়তা বহুত কমিছে, আজিৰ পৰা আজি আপোনাৰ জনপ্ৰিয়তা আৰু 100% কমিব, তাৰ কাৰণে আপুনি সাজু থাকক। এওঁলোকে এতিয়া মণিপুৰ মডেলটো অসমলৈ লৈ আহিছে, তাত তেওঁলোকে তেওঁলোকৰ চৰকাৰ থাকোঁতে গেৰেজৰ ল'ৰা লগাই পেলাই মহিলাক উলংগভাৱে পেৰেড কৰাইছে, আতিশায্য চলাইছে। আৰু সেই মডেলটো আজি ইয়াত পীযুষ হাজৰিকা ডাঙৰীয়া সততে কৈ থাকে যে বেছিকৈ কথা ক'লে আমি উলংগ কৰিম, কাপোৰ খুলিম। আজি পীযুষ হাজৰিকাৰ সেই উলংগ কৰাৰ যিটো মনোবত্ৰী, পুলিচ কমিশ্যনাৰৰ সন্মুখতে আজি মহিলাক কাপোৰ খুলিবলৈ বাধ্য কৰাই দিলে। এগৰাকী মহিলাই কেতিয়া এটা কাপোৰ খুলি প্ৰতিবাদ কৰিব বিচাৰে? যেতিয়া গণতন্ত্ৰৰ কোনো প্ৰতিবাদী ভাষা এই চৰকাৰখনে বুজি নাপায়, তেতিয়া মানুহ এগৰাকীয়ে হিতাহিত পাহৰি তেওঁ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈ যায়। কোনো চেতনা থকা মহিলাই কেতিয়াও কাপোৰ খুলিবৰ কাৰণে বাধ্য নহয়, কিন্তু যেতিয়া হিতাহিত পাহৰি যায়, নিজৰ বাসস্থান, নিজৰ ল'ৰা ছোৱালীৰ ভৱিষ্যত, নিজৰ ল'ৰা ছোৱালীৰ কিতাপ পঢ়ি সকলো বুলডজাৰে যেতিয়া ভাঙি ঠছ নছ কৰি দিয়ে, সেই মাতৃগৰাকী সেইদিনাখন অগ্নিগৰ্ভা হৈ যায়। তেতিয়া কাপোৰ খুলিবলৈও মাতৃগৰাকীয়ে কুণ্ঠাবোধ নকৰে।